জিঅ' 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 সকলোতে জিঅ' বৰ্তমান। চ' ফ্ৰেণ্ডছ, ইণ্ডিয়াৰ 90% মানুহে বৰ্তমান জিঅ' চলাইছে আৰু জিঅ'ৰ এইটো প্ৰব্লেম পাই আছে। চ' ফ্ৰেণ্ডছ, মই নাজমুল হক পোনপ্ৰথম স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল মনবক্সলৈ। চ' ফ্ৰেণ্ডছ, আজি লৈ আহিছোঁ আপোনালোকক জিঅ'ৰ প্ৰব্লেমৰ বিষয়ে আলোচনা কৰিবলৈ। আপোনালোকক এটা প্ৰব্লেম, কি প্ৰব্লেম চলি আছে জিঅ'ৰ বৰ্তমান, যদি আপুনি জিঅ' চলাই আছে আপুনি নিশ্চয় আপুনি গমেই পাইছে। চাব আপুনি কেতিয়াবা হঠাৎ আপোনাৰ জিঅ'ৰ টাৱাৰ নোহোৱা হৈ যায়, বা জিঅ'ত আপুনি যেতিয়া কথা পাতি আছে হঠাৎ আপোনাৰ ভইচ নোহোৱা হৈ গ'ল, বা আপোনাৰ কলটো ডিছকানেক্ট হৈ গ'ল, বা আপুনি চাপ'জ আপুনি ডাউনলোড কৰি আছে, আপোনাৰ 2 Mbps, 3 Mbps, 4 Mbps স্পীড দি আছে, হাই স্পীড দি আছে, হঠাৎ আপোনাৰ কেবিলৈকে গুচি আহে, ইমান তললৈকে গুচি আহে। আৰু আপোনালোকে যদি প্ৰথমতে যদি জিঅ' চলাইছিলে বহুত আগতে, বা যেতিয়া জিঅ' লঞ্চ কৰিছিলে, লঞ্চ কৰাৰ পিছতে আপুনি যদি জিঅ' চিম বনাই আপুনি জিঅ' ইউজ কৰিছিলে, তেতিয়া আপুনি নিশ্চয় আপুনি ডাউনলোডিং চাইছে বা জিঅ'ৰ পাৰফৰ্মেঞ্চ খুবেই ভাল পাইছিলে। কিয়নো সেই সময়ত ময়ো পাইছিলোঁ, আমাৰ এইটো এৰিয়াত মই 7 Mbps স্পীড পাইছিলোঁ, আৰু এতিয়া বৰ্তমান 1 Mbps স্পীডো নাপাওঁ মই। চ' এই প্ৰব্লেমটো কিহৰ কাৰণে হৈছে তাৰে বিষয়ে আপোনালোকক জনাওঁ। চ' ফ্ৰেণ্ডছ, জিঅ'ই বৰ্তমান কি কৰিছে, আপোনাৰ কাষ্টমাৰহে বঢ়াই আছে, কাষ্টমাৰ লগাতকৈ বেছি ইমান কাষ্টমাৰ দিছে আপোনালোকৰ এৰিয়াত বা সকলো এৰিয়াতে বৰ্তমান। সেই টাৱাৰ, সেই অনুপাতেতো টাৱাৰটো বঢ়োৱা নাই। চ' ফ্ৰেণ্ডছ, জিঅ'ৰ এইটো প্ৰব্লেমৰ মেইন কাৰণ হৈছে টাৱাৰৰ প্ৰব্লেম। আপোনাৰ ওচৰত মাত্ৰ এটা টাৱাৰ আছে, আগতে আছিলে কাষ্টমাৰ 10 জন, এতিয়া সেই এটা টাৱাৰেই আছে, কাষ্টমাৰ হৈছে 1000 জন। চ' 1000 জন মানুহৰ তাতে যেতিয়া সেই 10, আগতে আপুনি 10 জনে আপুনি সেই এটা টাৱাৰৰ পৰা আপোনালোকে পাইছিলে ছিগনেল পাইছিলে, এতিয়া সেই এটা টাৱাৰৰ ছিগনেলে 1000 জনলৈকে দিব লগা হৈছে। চ' যেতিয়া 10 জনৰ পৰা 10 জনে খোৱা বস্তুটো 1000 জনক যেতিয়া ভগাই দিব লগা হৈছে, তেন্তে নিশ্চয় প্ৰব্লেমটো আহিবই, সেইটো কমন কথা। চ' কাষ্টমাৰ জিঅ'ৰ মেইন প্ৰব্লেমটো হৈছে কাষ্টমাৰৰ প্ৰব্লেম। যদি জিঅ'ৰ যিমান টাৱাৰ আছে সেই অনুপাতে কাষ্টমাৰটো খুবেই বেছি হৈ গৈছে, তাৰ কাৰণে জিঅ'ৰ নেটৱৰ্কৰ প্ৰব্লেমটো আহিছে। চ' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকে বুজি পাইছে কিহৰ কাৰণে জিঅ'ৰ এই প্ৰব্লেমটো হৈ আছে। চ' ফ্ৰেণ্ডছ, আপোনালোকক সকলোকে এটা ৰিকুৱেষ্ট কৰিছোঁ, আপোনালোকে কৰক, এইটো কৰিলে চাগে নিশ্চয় জিঅ'ই ৰেছপন্স কৰিব, মোৰ এটা অনুমান, বা ময়ো কৰিছোঁ, বা অলৰেডি মোৰ দ্বাৰা কেইটামান কৰাইছোঁ ময়ো। আপুনি 198 কল কৰিব জিঅ' কাষ্টমাৰ কেয়াৰলৈ, কল কৰিব, কল কৰি আপুনি এটা কমপ্লেইন কৰক যে আপোনাৰ এৰিয়াত আপুনি পৰ্যাপ্ত পৰিমাণে আপুনি স্পীড পোৱা নাই, বা আপুনি যিমান 4G স্পীড যিমান স্পীডত পাব লাগে সেনেকুৱা ধৰণে আপুনি স্পীড পোৱা নাই, তাৰে কাৰণে আপুনি কমপ্লেইন কৰক যে আপোনাৰ এৰিয়া কোডটো আপুনি জনাব লাগিব তেওঁলোকক। সেই এৰিয়া কোড জনোৱাৰ লগে লগে তেওঁলোকে নিশ্চয় চাব কিহৰ কাৰণে প্ৰব্লেমটো হৈ আছে, আপোনালোকৰ ইউজাৰ কিমান হৈ আছে, বা তাৰ টাৱাৰ কিমান আছে, সেইবিলাক আপোনাৰ চেক কৰাৰ পিছত আপোনাক এটা হেৰি দিব, তেওঁলোকে মেছেজ এটা পঠাব যে আমাৰ এসপ্তাহৰ ভিতৰত আপোনাৰ অবজাৰভাৰে তাত ভিজিট কৰিব। চ' আপোনালোকে, মই ভাবোঁ সকলোৱে যেতিয়া এটা কমপ্লেইনেই কৰিব, এটা কমপ্লেইন কৰাৰ পিছত নিশ্চয় জিঅ'ৰ গা লৰিব। চ' ফ্ৰেণ্ডছ, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো বুজি পাইছে, আৰু যদি ভাল পাইছে দেন লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু যদি নতুনকৈ মোৰ চেনেলটোত আহিছে তেন্তে ঘণ্টা বুটনটো প্ৰেছ কৰিব, কিয়নো মই যেতিয়া নতুন নতুন ভিডিঅ'লৈ আহিম আপোনালোকৰ ওচৰলৈ, তেন্তে আপোনালোকে তৎক্ষণাত ন'টিফিকেশ্যনত পাবলৈ সক্ষম হ'ব। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ' ইমানেই, ধন্যবাদ।